Hello everyone, মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই বনাবলৈ লৈছো জলফাই মিঠা আচাৰৰ এটা ৰেচিপি। আশা কৰো ৰেচিপিটো চাই আপোনালোকে ভাল পাব। তাৰ বাবে মই আধা কেজি জলফাই ভালকে ধুই লৈছো আৰু গেছত এটা সসপেন তুলি দিছো। তাত অলপ পানী দি জলফাইখিনি দি দিছো। জলফাইখিনি মই অলপ সময় সিজাই লম আৰু অলপ সিজাৰ পাছতে এইখিনি মই টুকি থৈ ৰ'দত দি অলপ শুকুৱাই লম। এতিয়া জলফাইখিনি মই গুটিবোৰ অতৰাই লৈ হাতেৰে অলপ পিটিকি ললো। জলফাইৰ মিঠা আচাৰ বনাবৰ বাবে মই অলপ গুড় মিহি মিহিকৈ কাটি লৈছো আৰু এখন কেৰাহী পাতি দি তাত কেইটামান শুকান জলকীয়া দিছো, কেইটামান পাঁচফোৰণ দিছো আৰু কেইটামান চফ দি দিছো আৰু এইখিনি মই অলপ সময় ভাজি লৈছো। এয়া মই অলপ ভাজি হোৱাৰ পাছত এইখিনি এটা মিক্সি জাৰত পিচি লম। এতিয়া মই সেই একেখন কেৰাহীতে অলপমান মিঠাতেল দি দিছো আৰু তেলখিনি ভালকৈ পকি অহাত কেইটামান পাঁচফোৰণ দি দিছো। এতিয়া মই ইয়াত জলফাইখিনি বাকি দিছো আৰু অলপ লৰাই দিছো। জলফাইখিনি মই অলপ সময় লৰাই ভাজি লৈছো আৰু এতিয়া মই ইয়াত এচামুচ হালধি দি দিছো, এচামুচ নিমখ দিছো আকৌ অকণমান লৰাই দিছো। এতিয়া মই ইয়াত গুড়খিনিও বাকি দিছো। গুড়খিনি দিয়াৰ পাছত এইখিনি মই ঘনাই লৰাই আছো যাতে তলত লাগি নধৰে আৰু গেছৰ ফ্লেমটো একেবাৰে কমাই থৈছো। অলপ লৰাই ইয়াত মই এতিয়া এচামুচ ৰেড চিলি দি দিছো। আকৌ একে ধৰণে লৰাই আছো। এইদৰে লৰাই মই গুড়খিনি গলালৈকে লৰাই আছো। এয়া সব গুড়খিনি ধুনীয়াকৈ গলি গ'ল। একেবাৰে শেষত মই ইয়াত আগতে পিচি থোৱা মছলাখিনিও বাকি দিছো। আকৌ অকণমান লৰাই দিছো। এতিয়া এইখিনি মোৰ সম্পূৰ্ণকৈ হৈ গ'ল আৰু গেছৰ ফ্লেমটো অফ কৰি থৈছো আৰু এইখিনি মই চেঁচা হোৱাৰ পাছত এটা গ্লাছৰ চাফা বটলত ভৰাই থৈছো। চাওক মোৰ জলফাই মিঠা আচাৰখিনি সম্পূৰ্ণকৈ হৈ গ'ল। আপোনালোকে মোৰ এই মিঠা আচাৰৰ ৰেচিপিটো চাই কেনেকুৱা পালে? যদি ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব।